আমাৰ ইমান হৰিজন কলনী আছে গুৱাহাটীত তাতে টু থাউজেণ্ড ফেমিলি আছে ইয়াতে ছটা হৰিজন কলনী উজান বজাৰ পাণ্ডু ভাঙাঘৰ পুলিচ ৰিজাৰ্ভ ফেন্সী বজাৰ পুলিচ ৰিজাৰ্ভ আৰু আপোনাৰ আৰু দুটা তিনিটা কলনী আছে পাণ্ডু আছে ইয়াতে ইভিকশ্যনৰ কথা কৈছে ফাৰ্ষ্ট মাৰ্চ ইভিকশ্যন হ'ব তাক লৈ আমি আঠ জানুৱাৰীত গুৱাহাটী বিজেপি অফিচ ঘেৰাও কৰিছিলোঁ এই টাইমত আমাক কোৱা হৈছিল বিজেপিৰ পৰা কি আপোনাৰ টেনচন নাই এইবিলাক আমি ব্যৱস্থা হৈ যাব এতিয়া ফেব্ৰুৱাৰী শেষ হৈ আছে কিন্তু এতিয়াও আমাৰ কোনো ৰিটাৰ্ণত আমি পোৱা নাই ক'ত থাকিব এটলিষ্ট অঁ এইটো এতিয়াও আমাক চিপমেণ্টটো দিয়া নাই জি এম চি ইলেকশ্যনত আমাক বাদ দি আমাৰ সংগঠন বাদ দি গুৱাহাটীৰ এটা বহুত এনেকুৱা পাৰ্টি আছে সেইবিলাক আমাৰ চাফাই কৰ্মী মানুহবিলাক বিজেপিক সমৰ্থন দিছিল তাৰ বিনিময়ত ভাবিছিলে যে কিবা ব্যৱস্থা পাব আমি সেই টাইমতো কৈছিলোঁ যে ৰিটাৰ্ণত ল'ব লাগে কিন্তু ৰিটেইনত সেই টাইমত এই সংগঠনক দিয়া নাই বিজেপি আৰু এইবাৰ আকৌ ইহঁতক ইভিকশ্যন দি আছে ছেকেণ্ড হৈ গ'ল আমাৰ চাফাই কৰ্মীৰ মিউনিচিপেলিটি হওক বেলেগ ইমান ডিপাৰ্টমেণ্ট আছে তাহাঁতে দৰমা মিনিমাম লেবাৰ ৱেজ নিদিয়ে চেলাৰী মিউনিচিপেলিটিৰ দৰমাহ বহুত কম আছে থাৰ্ড আমি এটাও চৰকাৰী স্কীম আঁচনি নাপাওঁ আপুনি ছাৰ্ভে কৰিব পাৰে আমি আঁচনি নাপাওঁ ফ'ৰ্থ হৈ গ'ল যে আমাৰ এইবিলাক আমি নাপাওঁ যদি কোনোবা যদি কৈ আছে পাই আছে তেনেহ'লে এইটো হ'ব হাণ্ড্ৰেড পাৰ্চেণ্টত ফিফটিন পাৰ্চেণ্ট পায় এইট্টি ফাইভ পাৰ্চেণ্ট মানুহ স্কীম নাপায় আৰু যদি মোৰ ফেক্টটো ভুল আছে তেনেহ'লে চৰকাৰ প্ৰুভ কৰক হাণ্ড্ৰেড পাৰ্চেণ্ট দিছে যদি দিছে প্ৰুভ কৰিব লাগে তো তাক লৈ আমি ঊনৈছ ফেব্ৰুৱাৰীত গুৱাহাটীত এটা ডাঙৰ প্ৰটেষ্ট আছে যেনেকৈ আমি আঠ জানুৱাৰীত কৰিছিলোঁ আকৌ ঊনৈছ ফেব্ৰুৱাৰীত আমি লাষ্ট এটা এই বছৰৰ প্ৰটেষ্ট কৰিম সেই প্ৰটেষ্টত আমাৰ অসমত যিমান আমাৰ চাফাই কৰ্মী আছে যদি মিউনিচিপালিটিৰ হওক আমাৰ ওৱান পইণ্ট ফাইভ লাখ আছে আমাৰ বাছ ফ'ৰ মানুহ কিন্তু এইবাৰ চাফাই কৰ্মী মিলি দহ লাখ হয় এইবিলাক মিনিমাম দুই হাজাৰ মানুহ গুৱাহাটীত আহিব আৰু গুৱাহাটী আহি এইবাৰ আমি হাংগাৰ ষ্ট্ৰাইক দিম এই আমি তেতিয়াৰ পৰা ইয়াতে ন উঠিম যেতিয়া পৰ্যন্ত আমাক ৰিটাৰ্ণত চৰকাৰ ডিমাণ্ড পূৰণ নকৰে কিয় ইমান এতিয়া ক্লাছ টেন টুৱেল্ভৰ একজাম চলি আছে এই টাইমত যদি এই গাঁওবিলাক ইফিক কৰি দিয়ে ভাঙাই দিয়ে তেনেহ'লে সেই ল'ৰা ছোৱালীক ফিউচাৰটোক মানে মোদীজী কয় মানে বেটী বাচাওক বেটী পঢ়াওক হা পঢ়া নাচিয়ে লেকিন এনেকা যদি ফেচিলিটিয়ে নাপায় চেলৰিও নেদে এতিয়া এক লাখ চাকৰি ওলাইছিল চি এম চাহ এক লাখ চাকৰি ওলাইছিল তাতে আমাৰ জাতিৰ পাৰ্চেণ্টেজ ওৱান পাৰ্চেণ্টো নাই চাকৰি পাওঁত এনেকুৱা বহুত চবসমে নেগলেক্ট কৰা হৈছে আমি কৈছোঁ যদি এনেকৈ আমাৰ ডিমাণ্ড পূৰণ নক'লে আহা টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ইলেকশ্যন আছে এই টাইমত আমি নান অফ দ্য এভভ ন'টাত ভোট দিম এনেকৈ ভাবি লৈছে নাই উচ্ছেদ কিয় দৰকাৰ আছে উচ্ছেদ যদি আমাৰ এন আৰ চিত নাম আছে আমি যদি চিটিজেন অফ অসমৰ মানুহ হয় আমিতো বিহাৰৰ পৰা অহা নাই আৰু এই এতিয়া আপুনি চাওক যদি ইফিক্ট হৈ যায় যেনেকৈ বুলডাৰ চলি যায় তেনেহ'লে সেই মানুহবিলাক ক'ত থাকিব আৰু আকৌ টু টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আহিলে আকৌ বিজেপি ক'ব আমাক ভোট দিয়ক আমাক ভোট দিয়ক ত' সেই টাইমত কোন কোন মুখ দি ভোট খুজিব আমাৰ পৰা এই কাৰণে ভালকৈ এটা পলিচি অসম চৰকাৰ বনাওক যদি চবসময়ে লাইফ টাইম ভোট লাগে তেনেহ'লে লাইফ টাইম আমাৰ জাতিৰ কাৰণে কামো কৰিব লাগিব